हेलो फ्रेंड्स, আজি আপোনালোকৰ মাজলৈ আৰু এটা নতুন ভিডিও লৈ আহিছো। আজিৰ ভিডিওটোত আপোনালোকক কৃষ্ণকান্ত সন্দিকৈ ষ্টেট ওপেন ইউনিভাৰ্চিটিৰ BA ফাৰ্ষ্ট সেমিষ্টাৰৰ নিউ এক্সাম কুৱেশ্যন পেপাৰ লৈ আহিছো 2022-23 চনৰ ফুল মাৰ্ক 70-80 মাৰ্কৰ বেক থকা সকলৰ বাবে 80 মাৰ্ক আৰু নিউ এডমিশন কেটাৰ কাৰণে 70 মাৰ্কসৰ আপোনালোকে এইটো চেনেল সাবস্ক্ৰাইব কৰি ৰাখিব। ইয়াতে আপোনালোকে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট ওপেন ইউনিভাৰ্চিটিৰ হোম এছাইনমেন্ট কুৱেশ্যন পেপাৰ লগতে কুৱেশ্যন এনসাৰ পাব। আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আৰু কেনেকুৱা ধৰণৰ ভিডিও লাগে আপোনালোকে কমেন্ট কৰি জনাই দিব আৰু ভাল লাগিলে এটা লাইক কৰিব নাপাহৰিব। ইয়াতে চাওক question number 4 is only for learner admitted before 2020 2020 চনত আগতে যি সকলে এডমিশন লৈছে হিয়তে 4 নম্বৰ কোৱেশ্চনটো লিখিব। নিউ এডমিশন কেইটাই লিখিব নালাগে। বেক থকা কেইটাৰ বাবে 4 নম্বৰ কোৱেশ্চনটো 10 মাৰ্কসৰ। আৰু এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিম। তেতিয়ালৈ বাই বাই।